ত' হে গেছ ৱেলকাম বেক টু দানাদা ভিডিঅ' চৌভৰিমকল লৈ ল'লে এটা বিশেষ গুৰুত্বপূৰ্ণ ভিডিঅ' সাৱনীম তল নতুনকৈ ৰেলৱে ডিপাৰ্টমেণ্টত বহুকেইটা পথ মুকলি হৈছে অৰ্থাৎ নৰ্থ ইষ্ট ফ্ৰণ্টাৰ ৰেলৱে ডিপাৰ্টমেণ্টত পাঁচ হাজাৰ ছয়শ চৌত্ৰিছটাকৈ নতুনকৈ পদ মুকলি হৈছে তো আপোনালোকে এই পদত বা এই ভেকেঞ্চিত এপ্লাই কৰাৰ বাবে আপোনালোকে কিমানখিনি শিক্ষাগত অৰ্থদাৰ লাগিব বা বয়সৰ সময়সীমা কিমানখিনি বা এপ্লাই কৰাৰ বাবে আপোনালোকে কিমান টকা পে' কৰিব লাগিব সম্পূৰ্ণ ডিটেইলছ আপোনালোকে এই ভিডিঅ'টোত গম পাব আৰু লগতে আৰু এটা গুৰুত্বপূৰ্ণ কথা যে এই ভেকেঞ্চিত বা এই জবৰ বাবে আপোনালোকক কোনো ধৰণৰ একজাম বা পৰীক্ষা দিব নালাগে ত' সকলোৰে বাবে এটা সোণালী সুযোগ গভৰ্ণমেণ্ট জব পোৱাৰ বাবে তো আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব সকলোখিনি তথ্য আপোনালোকক দি আছোঁ তো আহক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত এটা অনুৰোধ আপোনালোকে যদি আমাৰ মিষ্টাৰছ অসম ইউটিউব চেনেলটো এতিয়ালৈকে ছাব্সক্ৰাইব কৰা নাই আজি প্ৰথমবাৰ আহিছে ত' প্লিজ ছাব্সক্ৰাই কৰিব এনেকুৱা জব ৰিলেটেডে ভিডিঅ'ৰ লগতে আপোনালোকে ইডুকেশ্যন ৰিলেটেড ভিডিঅ'সমূহ আপোনালোকে পাই থাকিব চ' প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব ত' বন আপোনালোকে নিশ্চয় চাই আছে এইটো হ'ল আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্ট চ' ইয়াতে দি আছে নৰ্থ ইষ্ট ফ্ৰণ্টাৰ ৰেলিয়ে ৰেলৱে ৰিক্ৰুইটমেণ্ট চেল ষ্টেশ্যন কলনী পাণবাজাৰ গুৱাহাটী ছেভেন এইট ওৱান ডাবল জিৰ' ওৱান আছাম ত' এইটো আপোনালোকৰ অফিচিয়েল ৱেবছাইট ত' এইটো হ'ল আপোনালোকৰ অফিচিয়েল এডভাৰটাইজমেণ্ট ত' ইয়াত আপোনালোকক সম্পূৰ্ণ তথ্য দিয়া আছে তো এটা এটাকৈ আপোনালোকক সকলোখিনি তথ্য আপোনালোকক কৈ আছোঁ বা বুজাই আছোঁ ত' বন প্ৰথমে চাওক যে আপোনালোকে এই জব বা এই ভেকেঞ্চিত এপ্লাই কৰাৰ কাৰণে আপোনালোকৰ বয়সৰ সময়সীমা কিমানখিনি ত' ইয়াতে আপোনালোকৰ এপ্লাই কৰাৰ বাবে প্ৰথমে আপোনালোকৰ বয়সৰ মিনিমাম হেৰি হ'ল বয়স হ'ল আপোনালোকৰ পোন্ধৰ বছৰ ত' পোন্ধৰ বছৰৰ পৰা আপোনালোকৰ চৌব্বিছ বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব এই জবৰ কাৰণে আৰু ইয়াতে আপোনালোকে এজ ৰিলেকশ্যনো দিয়া আছে ত' এছ চি আৰু এছ টিৰ বাবে ইয়াতে দি আছে ফাইভ ইয়াৰ্ছ আৰু জেনেৰেল বা অ' বি চিৰ কাৰণে ইয়াতে দি আছে থ্ৰী ইয়াৰ্ছ ত' আপোনালোকৰ এইটো এজ ৰিলেকশ্যন তো আপোনালোকৰ বয়সৰ সীমা সীমাটো নিশ্চয় গম পালে পোন্ধৰ বছৰৰ পৰা চৌব্বিছ বছৰ বয়সৰ ভিতৰত যিসকল কেণ্ডিডেট আছে সেইসকলে এইটো জবৰ কাৰণে বা এইটো ভেকেঞ্চিত এপ্লাই কৰিব পাৰিব চ' তাৰপিছত আহিলে কোৱালিফিকেশ্যন অৰ্থাৎ আপোনালোকৰ শিক্ষাগত অৰ্থতা কিমানখিনি লাগিব চ' ইয়াতে আপোনালোকক কোৱা হৈছে দ্য কেণ্ডিডেট মাষ্ট হেভ পাছ টেন ক্লাছ একজামিশ্যন অ'ৰ ইটছ ইকুইপমেণ্ট আণ্ডাৰ টেন প্লাছ টু একজামিশ্যন ছিষ্টেম অৰ্থাৎ আপোনালোকে এই জবত এপ্লাই কৰাৰ বাবে আপোনালোকৰ মিনিমাম শিক্ষাগত অৰ্হতা লাগিব টেন পাছ অৰ্থাৎ মেট্ৰিক পাছ কৰিলে আপোনালোকে জবৰ কাৰণে এপ্লাই কৰিব পাৰিব কিন্তু এটা এটা কণ্ডিশ্যন আছে আপোনালোকৰ মেট্ৰিকত আপোনালোকৰ মিনিমাম ফিফটি পাৰ্চেণ্ট পাৰ্চেণ্টেজ থাকিব লাগিব আৰু লগতে আপোনালোকৰ ইয়াতে আই টি আই কৰিব লাগিব নহ'লে আপোনালোকে এইটো জবত এপ্লাই কৰিব নোৱাৰিব অৰ্থাৎ আপোনালোকৰ যিটো শিক্ষাগত অৰ্হতা সেইটো হ'ল আপোনালোকৰ টেন প্লাছ উইথ ফিফটি পাৰ্চেণ্ট এব'ভ থাকিব লাগিব লগতে আপোনালোকৰ আই টি আই কৰিব লাগিব তেতিয়াহে আপোনালোকে এইটো জবত এপ্লাই কৰিব পাৰিব চ' তাৰপিছতে আহিলে পে'মেণ্ট অফ ফি অৰ্থাৎ আপোনালোকৰ এই জবত এপ্লাই কৰাৰ বাবে যিটো মাচুল বা ফি সেইটো আপোনালোকৰ কিমান চ' ইয়াতে চাওক যে এপ্লিকেশ্যন ফি হাণ্ড্ৰেড ৰুপিচ আৰু এইটো আপোনালোকৰ অ' বি চিৰ কাৰণে বা জেনেৰেলৰ কাৰণে এইটো হাণ্ড্ৰেড ৰুপিজ পে' কৰিব লাগিব আৰু বাকী যি এছ চি এছ টি আছে বা ৱামেন আছে সেইসকলৰ কাৰণে কোনো ধৰণৰ পে'মেণ্ট বা হেৰি নালাগে তাৰপিছত গুৰুত্বপূৰ্ণ পইণ্টটো হ'ল মুড অফ চিলেকশ্যন অৰ্থাৎ আপোনালোকৰ এই চিলেকশ্যন প্ৰক্ৰিয়াটো কেনেকুৱা যিহেতু মই বিদ্যুতো প্ৰথমে কৈ দিছোঁ যে আপোনালোকৰ কোনো ধৰণৰ এক্সাম বা পৰীক্ষা নহয় তো আপোনালোকৰ চিলেকশ্যনটো কেনেকুৱা হ'ব চ' ইয়াতে আপোনালোকৰ চিলেকশ্যনৰ প্ৰচেছটো দিয়া আছে তো আপোনালোকক প্ৰথমে কৈ দিছোঁ যে আপোনালোকৰ যিটো হেৰি শিক্ষাগত অৰ্শতা সেইটো আপোনালোকৰ মেট্ৰিক পাছ লগতে আই টি আই থাকিব লাগিব আৰু ফিফটি পাৰ্চেণ্ট হেৰি লাগিব মেট্ৰিকত ফিফটি পাৰ্চেণ্ট এবভ থাকিব লাগিব তেতিয়াহে আপোনালোকে এইটো জবত এপ্লাই কৰিব পাৰিব আৰু ইয়াতে কোৱা হৈছে আপোনালোকৰ যিটো চিলেকশ্যন প্ৰক্ৰিয়া সেইটো হ'ল আপোনালোকৰ মেৰিট লিষ্ট প্ৰিপাৰ্ড অৰ্থাৎ আপোনালোকৰ যিটো চিলেকশ্যন প্ৰক্ৰিয়া সেইটো আপোনালোকৰ আপোনালোকৰ পাৰ্চেণ্টেজ ৱাইজ আপোনালোকৰ এইটো চিলেক্ট কৰা হ'ব অৰ্থাৎ আপোনালোকৰ পাৰ্চেণ্টেজৰ ওপৰত ভিত্তি কৰি মেৰিট লিষ্ট ৱাইজ আপোনালোকৰ এইটো চিলেক্ট কৰা হ'ব তো কোনো ধৰণৰ এক্সাম নহয় চ' তাৰপিছত আহিলে ক'ত কিমানটা পদ আছে চ' ইয়াতে ছাবজেক্ট ৰঙিয়াৰ কাৰণে ইয়াতে পাঁচশ এক পঞ্চাছটা এটা পদ আছে তাৰপিছত লামডিঙত এক হাজাৰ এশ চল্লিছটা তাৰপিছত তিনিচুকীয়া ইয়াতে ফাইভ ফ'ৰ্টি চেভেন তাৰপিছত নিউ বঙাইগাঁৱৰ কাৰণে ইয়াতে দি আছে এক হাজাৰ এশ দহটা এটা পদ দি আছে তাৰপিছত ডিব্ৰুগড়ৰ কাৰণে এটা দি আছে আঠশ সাতচল্লিছটা তো ইয়াতে ট'টেলকেইটা যিমানকেইটা পদ আছে এটা ছাবজেক্ট পাঁচ হাজাৰ ছয়শ ছয়ত্ৰিছটা পদ ইয়াতে দিয়া আছে ত' এই সম্পূৰ্ণ পদৰ বাবে আপোনালোকৰ যিটো হেৰি আছে শিক্ষাগত অৰ্শটা সেইটো হ'ল আপোনালোকৰ টেন পাছ প্লাছ আপোনালোকৰ আই টি আই বা ফিফটি পাৰ্চেণ্ট লগত ৰাখিব লাগিব মেট্ৰিকত চ' তাৰপিছত আহিলে এপ্লাই প্ৰক্ৰিয়া চ' এপ্লাই কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব বা আপোনালোকৰ এপ্লাই কৰা লাষ্ট ডেট কেতিয়া চ' সেইটো এটা চাওক যে ইয়াতে আপোনালোকৰ দিয়া আছে অ'পেনিং ডেট ডেট যিটো সেইটো এটা দি আছে এক তাৰিখ ছয় মাহ দুহেজাৰ বাইছ অৰ্থাৎ আজিৰ পৰা ষ্টাৰ্ট হ'ব আৰু এঘাৰটা বজাৰ পৰা ষ্টাৰ্ট ত' আপোনালোকৰ এঘাৰটা বাজিছে নিশ্চয় তো আপোনালোকে এতিয়াই এপ্লাই কৰিব পাৰিব লগতে এটা ক্ল'জিং ডেটো দি আছে ত্ৰিছ তাৰিখ ছয় মাহ দুহেজাৰ বাইছ ত' আপোনালোকৰ যিটো ক্ল'জিং ডেট সেইটো এটা নিশ্চয় চালে যে জুনৰ ত্ৰিছ তাৰিখলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ পিছত আৰু এটা ভিডিঅ' আনিম এইটো টপিকতে য'ত আপোনালোকে গম পাব যে এইটো জবত আপোনালোকৰ পে' স্কেল বা আপোনালোকৰ যিটো দৰমহা সেইটো আপোনালোকে কে কিমানখিনি পাব লগতে আপোনালোকৰ জব প্ৰফাইলসমূহ কেনেকুৱা ক'ত কিমানটা পথ সম্পূৰ্ণ আপোনালোকে গম পাই যাব তো সেই ভিডিঅ'টো আপোনালোকে চাবলৈ নাপাৰিব এতিয়াই ছাবস্ক্ৰাইব কৰি ৰাখিব ত' বন্ধু বান্ধৱীসকল এয়া আছিলে ভিডিঅ'টো যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিব লগতে আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব ত' বনিবলৈ আজিলৈকে মানে বাই যোৱেকৌ